সো হ্যালো স্টুডেন্টস, মই এটা পোষ্ট কৰিছিলোঁ, অ'কে, এটা কমেডি পোষ্ট কৰিছিলোঁ, ঠিক আছে, কমেডি নহয়, এইটো ট্ৰুথ হয়, অ'কে, তোমালোকে চাব পাৰা। সো তাতে মই কৈছিলোঁ যে অৰ্গেনিক কেমিষ্ট্ৰি এক্টিং কৰিলেও হৈ যায়, অ'কে, সো একচুৱেলি এইটো অকণমান ট্ৰু হয় কথাটো, অ'কে। তাৰপিছত কিছুমান ষ্টুডেণ্টছে মোক সুধিছে যে ছাৰ আপুনি নিজে অৰ্গেনিক কেমিষ্ট্ৰি ক'ৰ পৰা পঢ়ে, অ'কে, সো মই ইয়াৰ পৰা পঢ়োঁ, অ'কে, অৰ্গেনিক কেমিষ্ট্ৰি। সো ইয়াতে মই একো হেৰি কৰা নাই, একো ব্ৰেণ্ডিং ষ্টেণ্ডিং কৰা নাই, বাট আই থিংক দিছ ইজ ওৱান অফ দ্য মোষ্ট বেষ্ট এণ্ড ইজিয়েষ্ট বুক, অ'কে, এল জি ৱাইডৰ বুক হয়, অ'কে। সো এই কিতাপটো তোমালোকে পঢ়িব পাৰা যদি তোমালোকৰ অৰ্গেনিক কেমিষ্ট্ৰি বহুত ভালকৈ লাগে, অ'কে, আৰু সেইটোৱে হয়, অ'কে। আৰু বাকী আৰু এটা কথা সোধে মোক ষ্টুডেণ্টছে যে ছাৰ আপুনি এই টিচমেণ্টৰ টি শ্বাৰ্ট ক'ৰ পৰা পালে। সো মই টিচমেণ্টৰ এডুকেটেড আছিলোঁ, অ'কে, যেতিয়া লকডাউন হৈছিলে মই তেতিয়া লকডাউনত পঢ়াইছিলোঁ টিচমেণ্টত, অ'কে। সো সেইকাৰণে মোৰ তাতে এই টি শ্বাৰ্টটো আছে, অ'কে। চি ইউ, টেক কেয়াৰ, বাই।